ছোৱালীজনী ক'ৰ পৰা আহিলে? মইতো আগত দেখা নাই। ঠিক আছে বাৰু, তোমাৰ নামটো কি ভণ্টি? অনুৰাধা। কোন ক্লাছত পঢ়া তুমি? মই ক্লাছ এইটত পঢ়ি আছিলোঁ। পঢ়ি আছিলা মানে? এই যে আমাৰ স্কুলৰ ওচৰৰ ৰেলগেটখন আছে, এই স্কুলৰ পৰা আহোঁতে মোৰ তাৰপৰা আহোঁতে কি হ'ল? এই যে ৰেলগেটৰ ওচৰত বগা ৰঙৰ দোকানখন আছে দেখিছা, সেইখন মোৰেই। মোৰ কিয়? বহুতৰ দোকান আছে তাত। তুমি কি কথা ক'ব আহিছা? নাই বুলি কৈছো নহয়। তুমি খং কিয় কৰিছা? আংকল বাদ দিয়ক এইবোৰ কথা, এইটোনো কি হয়? এইটো মোবাইল আকৌ? মানে তুমি নাজানা নেকি মোবাইল মানে কি? মোবাইল দেখিব নাই আজিলৈকে তুমি? আচৰিত কথা, অনলাইন ক্লাছো নকৰা নেকি? অনলাইন ক্লাছ নো কি? অদ্ভুত কথা, অনলাইন ক্লাছো নাজানা তুমি? তুমি কি কৈ আছা মই একো বুজি পোৱা নাই। মোবাইলো চিনি নোপোৱা, অনলাইন ক্লাছো বুজি নোপোৱা। তুমি জানা নে মোবাইলেৰে ফটো তুলিব পাৰি? ফটো তুলিব পাৰি, চাওঁ চাওঁ। এতিয়া তুমি মোক যি কাৰণে মাতিছিলা কাৰেণ্টৰ কথা, তুমি বহা, মই চেক কৰি আহিছোঁ, মই যিমান কণ পাৰোঁ কৰি দিম। লাইনটো দেখি এনেকুৱা লাগিছে আজিলৈকে ইয়াত কানেকশ্যনে দিয়া হোৱা নাই, লাইট ক'ৰ পৰা জ্বলিব বাৰু? এই ভগৱান, তোমাৰ ঘৰত কানেকশ্যনেই নাই, লাইট ক'ৰ পৰা জ্বলিব বাৰু? ভণ্টি, আৰে ভণ্টি, আপুনি যাওক ইয়াৰ পৰা। ভণ্টি, দৰ্জাখন বাহিৰৰ পৰা কোনে বন্ধ কৰিলে? তুমি ভিতৰত আছা ন? আপুনি যাবনে? কি হ'ব পাৰে বাৰু, বাহিৰৰ পৰা দৰ্জাখন বন্ধ, অনুৰাধা ভিতৰত থাকিল, মই একো বুজি পোৱা নাই। মোৰ কিন্তু ভয়ো লগা হৈছে, চিন্তাও হৈছে দেই। মই যাওঁ দেই ভণ্টি। অ' ভণ্টি। অঁ, কাক বিচাৰি আহিছে আপুনি কওকচোন? যোৱাকালি মই মোবাইলটো ইয়াতে এৰি থৈ গ'লোঁ, ভণ্টিয়ে মাতিছিলে, ঘৰত কাৰেণ্টটো নাই বোলে, কাৰেণ্টটো চাবলৈ আহিছিলোঁ। আহকচোন আপুনি। আপুনি কি কৈছিলে? মোবাইলৰ কথা কৈছিলোঁ, কালি যে মই আহিছিলোঁ ভণ্টিয়ে মোক তাত বহাইছিলে, চাওকচোন তাত আছে নেকি মোবাইলটো। এইটো হয় নেকি মোবাইল? অঁ এইটোৱে হয় মোবাইলটো, থেংক ইউ দেই। আপুনি যে ক'লে মোৰ ছোৱালীজনীৰ কথা, মোৰ ছোৱালীজনী 1992তে ঢুকালে এক্সিডেণ্ট হৈ। কি কথা কৈছে আপুনি? কালিয়ে মই আপোনাৰ ছোৱালীৰ লগত ফটো তুলি গৈছোঁ, সেয়া চাওক।
কটা মই নাই দেখা আপুনিয়ে ভালকে চক মিছা কি কৈছে হে হে আপোনাৰ ছোৱালী মুখ চাই আছে মুখ চাই আছে নাই কটনো